হেল্ল' এভৰিওৱান, কেনে আছে আপোনালোক? এয়া হাতি বাবু দুটা আপোনালোকে দেখিছেনে? আৰু মই এয়া চাবৰ কাৰণে আহিছোঁ। হাতি বাবু দুটা কি মজাকৈ যে দাদাই মাতিছে, লগে লগে আহি গৈছে। এয়া দেখিছেনে কি মজাকৈ নাচিছে সিহঁতে! মানে তামাম দাদাই নচুৱাইছে আজি চান্সতে পাই লৈ। মানুহো আহিছে, মানুহে চাবৰ কাৰণে ঠিকছে নচাইছে। এয়া মোৰ মিষ্টাৰক আশীৰ্বাদ দিছে সুৰডালেৰে। এয়া দুবাৰকৈ দিছে, বেটিক দিবৰ কাৰণে কৈ আছে দাদাই। মানে হাতীটোৱে শুনা নাই, কাণখনত মানে কেনেকৈ জোৰ কৰি টানি দিছে দেখিছেনে বাৰু আপোনালোকে? এইফালে দাদাই কথা কৈ আছে কিবাকিবি হাতীৰ বাবুৰ বিষয়ে। এটা হাতী আপোনালোকে দেখিছেনে, সেইটো আঁতৰত আছে, সেইটো হাতী অলপ বোলে ক'লা, সেইটো কাৰণে মানে মাতা নাই। এই সৰু হাতী বাবুটোক মাতিছে, এয়া নাচিবলৈ দিছে দাদাই, কৈ কৈ এয়া নচুৱাই আছে ঘূৰাই ঘূৰাই। আজি মানে তাক মানে ভাগৰ লগাই দিব, নচুৱাই। ল'ৰা ছোৱালীবিলাকো ৰখি আছে ছাইডতে চাবলৈ, সেইটো কাৰণে নচুৱাই আছে দাদাজনে। দাদাজনৰ নামটো নাজানো বাৰু, সুধিবও বেয়া লাগে, দিয়কচোন বাৰু। এয়া দেখিছেনে জাপ মাৰি মাৰি নাচি আছে। এয়া মোৰ মানুহজনীক কেনেকৈ হেৰি কৰিছে, একো নাই হয়, ভয় কৰিবলগীয়া একো নাই। বহুত ট্ৰেইনিং দিয়া হাতী, জোনাকী পোৱালি হয় এইটো। কি ধুনীয়াকৈ ধৰিছে, কি ধুনীয়াকৈ! সৰু সৰু পোৱালিবিলাকে খালি হাতী নাচ চাব লাগে। এয়া হাতীক তামাম নচুৱাই আছে আজি, সিহঁতে মজাকৈ হাঁহি আছে হাতীৰ নাচ দেখি। দাদাই আৰু ঠিকছে মানে হাতীকে নচাই আছে আৰু, আজি দিনটো মানে নচায়ে থাকিলে আৰু। ইমান টাইম তাতেই থাকিলোঁ, বাট এয়া চাওকচোন আৰু, এয়া হাতীৰ তলেদি পাৰ কৰাইছে আমাৰ ধুনুক। এয়া হাতী তলেদি পাৰ কৰালে বোলে ল'ৰা ছোৱালী বোলে বেমাৰ আজাৰ নহয় বুলি কৈছে, শুনাহে পাইছোঁ আৰু। আগৰ মানুহে কয় যে হাতীৰ তলেদি পাৰ কৰিলে ল'ৰা ছোৱালী বেমাৰ মানে কম হয়, সেইটো কাৰণে তলেদি পাৰ কৰাই, বহুতে তলেদি পাৰ কৰায় হাতী বাবুৰ তলেদি। মিষ্টাৰে মোক জোৰ কৰি পঠাইছে, যোৱাচোন হাতী বাবুটোৰ ওচৰত, দুকপিমান ফটো তোলোঁ। মই আকৌ যাবলৈ সাহসেই হোৱা নাই, ক'ৰবাত মানে হেৰি কৰি দিয়ে বুলিয়ে মই যোৱা নাছিলোঁ। এয়া চাইমা বেটিক আপোনালোকে দেখিছেনে, তাইও মানে হাতী বাবুক চুব লাগে। এয়া অকণমান এটা মতা এটা মাইকী, এই সৰুটো হৈছে মাইকী আৰু মতাটো হৈছে অলপ। হাতী বাবু দুটাক লগ কৰি সঁচাকৈ বৰ ভাল লাগিলে। তাত বহুতো মানুহ আছিলে, সেইটো কাৰণে বেছিকৈ ভিডিঅ' কৰিব নোৱাৰিলোঁ, আৰু মোবাইলটো কিবা হেৰি ফুল হৈ গৈছিলে যে, চ' সেইটো কাৰণে ভিডিঅ' হোৱা নাছিলে। ইমানকৈ অকণমানকৈ ল'লোঁ, ভিডিঅ'টো কৰা হ'ল, আপোনালোকৰ লগত দেখাম এইটো বাৰু। ভিডিঅ'টো যেতিয়া আপলোড দিম তেতিয়া আপোনালোকে ইউটিউবত দেখিব, মোৰ চেনেলৰ যোগেদি আপোনালোকে ভিডিঅ'টো দেখিব। কৈছে যে আল্লাহু আকবৰ কৰিবলৈ, চ' তেনেকৈয়ে মানে হেৰি কৰিছে। সঁচাকৈ মানুহ এটাই যেনেকৈ গঢ় লৈ উঠে পৃথিৱীখনত জন্ম হোৱাৰ পাছতে, চ' জীৱ জন্তুৰো চ' তেনেকৈয়ে মানে গঢ় লৈ উঠে, এটা এটা নিজৰ মানে হেৰি, মানে সঁচাই মানে নিজৰ ভৰিত নিজৰ। ফটো চটো ভালকৈও ল'ব নোৱাৰিলোঁ, মোবাইলটো কিবা বেয়া হৈ গৈছিলে, সেইটো কাৰণে শ্বুট কৰিবলৈ নোৱাৰিলোঁ। মই ভাবিছিলোঁ যে এটা দুটা ৰিলচ বনাই দিম, তেতিয়া আৰু ভাল লাগিব মোৰো। আৰু হাতী দুটাৰ লগত সঁচাকৈ বহুত ভাল লাগিছিলে আজি দিনটো। বনাই আছিলোঁ, হাজবেণ্ডে কৈছে যে দুটা হেৰি হাতী পোৱালি আহিছে, তুমি ভিডিঅ' বনাবা নেকি? মই ভাবিলোঁ যে অলপ ভাগৰো লাগিছে, এনেকৈনো শাৰী চাৰি পিন্ধি লৈনো তাতনো যামনে, সেইটো কাৰণে ভাবিলোঁ নবনাওঁ দিয়া। পাছত হাজবেণ্ডে জোৰ কৰিলে, তাৰপাছত গ'লোঁ আৰু দেখিলোঁ যে সঁচাকৈ বৰ মৰম লগা হাতী দুটা। আৰু আমাৰ বেটীয়েও মানে হাতী পোৱালি দুটাৰ লগত অলপমান এনজয় কৰিলে, আমিও আজি এনজয় কৰিলোঁ দিনটো। কৈছে যে আজি হাতী দুটাৰ কাৰণে ভাত পানীও খোৱা নাই, মানে ভাত বনাব যাবলৈ মন যোৱা নাই। সিহঁত